সুঙাজানত করোনার পৰা পৰিত্ৰাণ বিচাৰি অবিৰত ভাগৱত পাঠ। বিশ্বজুৰি বৰ্তমানেও অব্যাহত আছে কৰোনা ভাইৰাছৰ মহাত্ৰাস। এনে ত্ৰাসৰ পৰা পৰিত্ৰাণ পাবলৈ আৰু সমগ্ৰ মানৱ জাতিৰ কল্যাণৰ বাবে ধনশিৰিৰ সীমামূৰীয়া সুঙাজান নৱমিলনপুৰ কমাৰবন্ধা ব্লক নামঘৰৰ উদ্যোগত আৰু নৱমিলনপুৰ গাঁওবাসীৰ সহযোগত 19 জানুৱাৰীৰ পৰা 27 জানুৱাৰীলৈ অব্যাহত আছে অবিৰত ভাগৱত পাঠ। আৰম্ভণিতে বন্তি প্ৰজ্বলন, নামঘৰ প্ৰাংগণত ধৰ্মধ্বজা উত্তোলন কৰি বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে নৈৰ পৰা গংগা জল অনায়ন কৰে বৈষ্ণৱসকলে। ধৰ্মীয় বিভিন্ন কাৰ্যসূচীৰ অন্তত বুধবাৰৰ পৰা অবিৰত ভাগৱত পাঠ আৰম্ভ হয়। অসম নাগালেণ্ড সীমান্তৰ নৱমিলনপুৰ কমাবন্ধাৰ এই খেলৰ নামঘৰৰ উদ্যোগত অবিৰত ভাগৱত পাঠ সাতদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে। আজি প্ৰথম কাৰ্যসূচী হিচাপে পানী তোলা কাৰ্যসূচীত বিভিন্ন জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সাংস্কৃতিক শোভাযাত্ৰাৰে পানী তোলা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। এই নৱমিলনপুৰ গাঁৱৰ ৰাইজে যি প্ৰচেষ্টা হাতত ল'লে আমি চুঙাজানবাসী ৰাইজে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু চুঙাজানবাসী ৰাইজে আশা কৰিছে বিশ্বৰ শান্তিৰ কাৰণে এই অখণ্ড ভাগৱত অবিৰত পাঠৰ যোগেদি যাতে ভগৱানে গোটেই বিশ্ববাসীৰ ওপৰত কৃপা কৰে তাৰ কাৰণে প্ৰাৰ্থনা সমূহীয়া প্ৰাৰ্থনা জনাইছে। আৰু আমিও এই কাৰ্যসূচী উদ্যোক্তাসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। চুঙাজানবাসী ৰাইজে আশা কৰিছে যাতে এখেত আমাৰ এই অনুষ্ঠানৰ যোগেদিয়ে কৰোণা মহামাৰীৰ যোগেদি যি লকডাউনৰ প্ৰভাৱ পৰিছিল সেই লকডাউনৰ প্ৰভাৱৰ প্ৰথম ধনশিৰি মহকুমাতে প্ৰথম ধৰ্মীয় অনুষ্ঠান আয়োজন কৰা হৈছে। এই ধৰ্মীয় অনুষ্ঠানৰ যোগেদিয়ে যাতে এই মহামাৰীবিলাক যাতে শেষ হয় আৰু নতুন বৰ্ষত নতুন ভাল দিশেৰে যাতে আগবাঢ়িব পাৰি অসমবাসী বিশ্ববাসী যাতে বাসীৰ ভাল হয়, কৃষকলৈকে যাতে ভাল হয়, আমি খেতিপথাৰো যাতে ভাল হয় তাৰ কামনাৰে এই অবিৰত ভাগৱত পাঠ আজিৰ পৰা আৰম্ভ কৰা হৈছে। বৰপথাৰৰ পৰা মানিক শৰ্মা, ৰিপৰ্ট নিউজ নেষ্ট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9952777793 অথবা 9859139171।